Hello, বন্ধু বান্ধবী সকল আজিৰ ভিডিঅটোত আপোনালোকৰ মাজলৈ লৈ আহিছো বিএ থার্ড সেমিষ্টাৰৰ হোম এসাইনমেন্ট সাবজেক্ট এডুকেশন 2023 ভিডিঅটো আৰম্ভ হোৱাৰ আগতে প্লিজ বন্ধু বান্ধবী সকল আপোনালোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰিব লাইক কৰিব আৰু আপোনালোকে আপোনালোকৰ বন্ধু বান্ধবীলৈ শেয়ার কৰিব এইটো হল কোয়েশ্চন পেপাৰ এডুকেশনৰ আপোনালোকে চাই লওক 31 মাৰ্চত আপোনালোকক জমা দিবলৈ কৈছে এইটো চাওক এ নম্বৰ কোয়েশ্চন তিনিটা কোয়েশ্চন দিয়া আছে তাৰে যিকোনো এটা লিখিব লাগিব বি নম্বৰতো আপোনালোকক তিনিটা কোয়েশ্চন দিয়া আছে তাৰে যিকোনো এটা লিখিব লাগিব দুটা 150 ৱৰ্ডৰ ভিতৰত সি নম্বৰত দুটা কুৱেশ্যন দিয়া আছে তাৰ যিকোনো এটা লিখিব লাগিব 75 ৱৰ্ডছৰ ভিতৰত ইয়াৰ পিছত আপোনালোকে চাই লওক এনচাৰখিনি